মা লক্ষ্মীয়ে কৈছে যে ঘৰৰ এই পাঁচবিধ বস্তু কেতিয়াও আনক দান কৰিব নালাগে বা দিব নালাগে। আজি আমি মা লক্ষ্মীয়ে কোৱা এটা প্ৰাচীন কথা আলোচনা কৰিম, যাৰ জৰিয়তে আপুনি জানিবলৈ সক্ষম হ'ব যে ঘৰৰ মহিলাই কি পাঁচটা বস্তু বা পাঁচবিধ বস্তু আনক দিব নালাগে বা দান কৰিব নালাগে। যি স্ত্ৰীয়ে এই বস্তুকেইটা আনক দিয়ে, মা লক্ষ্মীয়ে সেইখন ঘৰৰ পৰা আঁতৰি যায়, আৰু যিয়ে এই কথাখিনি ধ্যানপূৰ্বক শুনে তেওঁৰ ঘৰলৈ দুখ দৰিদ্ৰতা কেতিয়াও নাহে। প্ৰিয় দৰ্শক, প্ৰাচীন কালৰ কথা, মধ্যদেশ নামৰ এখন ৰাজ্যত এখন অতি মনোমোহা নগৰ আছিল। সেই নগৰত সুকন্যা নামৰ এগৰাকী স্ত্ৰী নিজৰ স্বামী আৰু শহুৰ শাহুৰ লগত বাস কৰিছিল। সুকন্যা এগৰাকী পতিব্ৰতা নাৰী আৰু গৃহ কাৰ্যত নিপুণ আৰু সত্য ধৰ্ম পালনত তৎপৰ আছিল। সুকন্যা অত্যন্ত দয়ালু স্বভাৱৰ আছিল, তেওঁ সদায় আনৰ সহায় কৰিছিল। সুকন্যাৰ স্বামী এজন বৈশ্য অৰ্থাৎ বেপাৰী আছিল, তেওঁৰ এখন চাউলৰ দোকান আছিল। সুকন্যাই তেওঁৰ স্বামীক যথেষ্ট প্ৰেম কৰিছিল, তেওঁৰ স্বামীক পৰমেশ্বৰৰ দৰে জ্ঞান কৰি তেওঁৰে সেৱা কৰিছিল। সুকন্যাই সদায় ৰাতিপুৱা ঘৰৰ আন সদস্যৰ আগত উঠে আৰু ঘৰৰ বাহিৰ ভিতৰ চোতাল আদি চাফ চিকুণ কৰে। তাৰপিছত স্নান আদি কৰি তুলসীত পানী ঢালে আৰু দেৱী দেৱতাৰ পূজা কৰে। এইদৰে তেওঁ সদায় এই কাম কৰে। সুকন্যাই কেতিয়াও আনক অনাদৰ নকৰে, সকলোৰে লগত মধুৰতাৰে কথা পাতে। সুকন্যাৰ এনে ব্যক্তিত্ব দেখি ওচৰৰ সকলোৱে কয় যে সুকন্যা সাক্ষাৎ মা লক্ষ্মীৰ স্বৰূপ। ইয়াৰোপৰি সুকন্যাই কেতিয়াও দান ধৰ্ম কৰাৰ পৰা পিছুৱাই নাহে। তেওঁলোকৰ দুৱাৰলৈ যিয়েই আহে তেওঁলোকক দান দক্ষিণা নিদিয়াকৈ কেতিয়াও পঠিয়াই নিদিয়ে। সুকন্যাৰ ঘৰলৈ কোনোবা খালী পেটে আহিলেও যাওঁতে ভৰপেট হৈ উভতি যায়, যাৰ বাবে সুকন্যাৰ দুৱাৰলৈ যিমান মানুহ আহে তেওঁক আশীৰ্বাদেৰে উপচাই দিয়ে। কেৱল ইমানেই নহয়, সুকন্যাই তেওঁৰ ওচৰ চুবুৰীয়াকো যথেষ্ট সহায় কৰে। তেওঁৰ ওচৰ চুবুৰীয়াকো সদায় ভোজন আগবঢ়ায়। ওচৰ চুবুৰীয়াই কিবা বিচাৰিলে সুকন্যাই কোনো বিচাৰ বিবেচনা নকৰাকৈয়ে দি দিয়ে, যাৰ বাবে ওচৰ চুবুৰীয়াইও সুকন্যাৰ অধিক সন্মান কৰে। ওচৰ চুবুৰীয়া সকলোৱে সুকন্যাক সাক্ষাৎ মা অন্নপূৰ্ণাৰ ৰূপ বুলি কয়, কিন্তু ওচৰ চুবুৰীয়াৰ এনে প্ৰশংসাত সুকন্যাই কেতিয়াও অহংকাৰ নকৰে। এদিনৰ কথা, এদিন সুকন্যাৰ ঘৰৰ ওচৰৰ মহিলা এগৰাকী সুকন্যাৰ ওচৰলৈ আহিল। সুকন্যাই মহিলাগৰাকীক স্বাগতম জনাই ক'লে, হে ভনী, আমাৰ ঘৰলৈ তোমাক স্বাগতম জনাইছোঁ। আজি কি কাৰণত তুমি আমাৰ ঘৰলৈ আহিছা? যদি তোমাক কিবা বস্তু লাগে তুমি কোৱা, মই তোমাক দিবলৈ সাজু। তেতিয়া চুবুৰীয়া মহিলাগৰাকীয়ে ক'লে, হে সুকন্যা ভনী, আজি আমাৰ ঘৰলৈ বহুকেইজন সম্বন্ধীয় মানুহ আহিছে, মই তেওঁলোকৰ বাবে খোৱাৰ যোগাৰ কৰি আছোঁ। সেয়েহে মই তোমাৰ পৰা ৰুটি বেলিবলৈ আৰু ৰুটি পুৰিবলৈ বেলনা আৰু তাৱা বিচাৰি আহিছোঁ। যদি তুমি কিছু সময়ৰ বাবে তোমালোকৰ তাৱা আৰু বেলনা মোক দিয়া, তেন্তে মোৰ বৰ উপকাৰ হ'ব। মোৰ কামখিনি হোৱাৰ পিছতেই মই তোমাক ঘূৰাই দিম। তেতিয়া সুকন্যাই ক'লে, হে ভনী, তুমি চিন্তা নকৰিবা, মই তোমাক বেলনা আৰু তাৱা দি আছোঁ, কাৰণ এইখিনি সময়ত মোৰ সেই বস্তুকেইটাৰ প্ৰয়োজন নাই। তুমি অলপ অপেক্ষা কৰা, মই এতিয়াই তোমাক বেলনা আৰু তাৱাখন দি আছোঁ। এইবুলি কৈ সুকন্যাই ৰান্ধনীঘৰৰ পৰা তাৱা আৰু বেলনাখন আনি চুবুৰীয়া মহিলাগৰাকীক দিলে। মহিলাগৰাকীয়ে সুকন্যাক ধন্যবাদ জনাই ক'লে, হে ভনী, আজি তুমি মোৰ কাম সহজ কৰি দিলা, মই এতিয়া অতি সোনকালে আলহীৰ ভোজনৰ ব্যৱস্থা কৰিব পাৰিম। তেতিয়া সুকন্যাই ক'লে, ইয়াত ধন্যবাদৰ কি কথা আছে, তোমাৰ কামখিনি হোৱাৰ পিছত ঘূৰাই দিবা। মহিলাগৰাকীয়ে সুকন্যাক হ'ব বুলি কৈ গুচি গ'ল। এইবাৰ আন এগৰাকী মহিলা সুকন্যাৰ ঘৰলৈ আহি ক'লে, হে সুকন্যা ভনী, মই তোমাৰ পৰা এটা সহায় বিচাৰি আহিছোঁ। তেতিয়া সুকন্যাই ক'লে, হে ভনী, তুমি নিঃসংকোচে কোৱা, কি লাগে তোমাক? তেতিয়া মহিলাগৰাকীয়ে ক'লে, হে ভনী, মই আজি আমাৰ ঘৰখন চাফা কৰি আছোঁ। মোৰ এডাল ঝাৰু আছে যদিও মোক আৰু এডাল ঝাৰুৰ প্ৰয়োজন আছিল। তোমাৰ যদি কোনো সমস্যা নহয় তেন্তে তোমালোকৰ ঘৰৰ ঝাৰুডাল মোক দিবানে? তেতিয়া সুকন্যাই ক'লে, তুমি এয়া কি কৈছা ভনী, ঝাৰুডাল দিবলৈ মোৰনো কি সমস্যা হ'ব? তুমি অলপ অপেক্ষা কৰা,
মই তোমাৰ বাবে আমাৰ ঘৰৰ ঝাড়ুডাল লৈ আহোঁ। এইবুলি কৈ সুকন্যাই ঝাড়ুডাল আনি মহিলাগৰাকীক দিলে। মহিলাগৰাকীয়ে সুকন্যাক ধন্যবাদ জনাই গুচি গ'ল। কিছু সময় পিছত অন্য এগৰাকী মহিলা সুকন্যাৰ ঘৰলৈ আহিল। সুকন্যাই তেওঁৰো বৰ আদৰ সাদৰেৰে স্বাগতম জনাই ক'লে, আহা ভনী, কি হ'ল, কি কাৰণত মোৰ ওচৰলৈ আহিছা? তুমি যি বিচাৰিছা কোনো সংকোচ নকৰাকৈ মোক কোৱা, মই তোমাৰ সহায় কৰিবলৈ নিশ্চয় প্ৰয়াস কৰিম। তেতিয়া মহিলাগৰাকীয়ে ক'লে, হে সুকন্যা ভনী, মই তোমাৰ কথা বহুত শুনিছোঁ, তুমি বৰ দয়ালু, সেয়েহে মই তোমাৰ ওচৰত এটা সৰু সহায় বিচাৰি আহিছোঁ। আমাৰ ঘৰলৈ আজি আমাৰ ছোৱালীজনীক চাবলৈ ল'ৰাঘৰৰ মানুহ আহিব, কিন্তু মোৰ ওচৰত ছোৱালীজনীক পিন্ধাবলৈ ভাল কাপোৰ আৰু গহনা নাই, সেয়েহে বৰ চিন্তাত পৰিছোঁ। তুমি যদি তোমাৰ অলপ গহনা আৰু দুযোৰমান কাপোৰ মোক এদিনৰ বাবে দিয়া, তেন্তে মই মোৰ ছোৱালীজনীক পিন্ধাব পাৰিম। তেতিয়া সুকন্যাই ক'লে, মাত্ৰ এয়াই? তোমাৰ ছোৱালী মোৰো ছোৱালীৰ দৰে, তুমি অপেক্ষা কৰা, মই তোমাক মোৰ গহনা আৰু শাড়ী দি আছোঁ। এইবুলি কৈ সুকন্যাই নিজৰ গহনা আৰু শাড়ী দুখন আনি সেই মহিলাগৰাকীক দিলে। মহিলাগৰাকীয়ে গহনা আৰু শাড়ী দুখন লৈ প্ৰসন্ন মনে গুচি গ'ল। এনেকৈ দিনটো পাৰ হ'ল। সন্ধিয়াৰ সময় ওচৰৰে আন এগৰাকী মহিলা আহি সুকন্যাক ক'লে, হে ভনী, তুমি বৰ দয়ালু, তুমি সকলোকে সহায় কৰা, সেয়েহে ময়ো তোমাৰ ওচৰলৈ এটা সহায় বিচাৰি আহিছোঁ। তেতিয়া সুকন্যাই ক'লে, হে ভনী, কোৱা, তুমি কি বিচাৰি আহিছা? তেতিয়া মহিলাগৰাকীয়ে ক'লে, মোৰ ল'ৰাটোক সন্ধিয়া সদায় গাখীৰ খুৱাওঁ, কিন্তু দুৰ্ভাগ্যবশতঃ আজি আমাৰ ঘৰত গাখীৰ নাই। তুমি যদি মোক অলপ গাখীৰ দিয়া, তেন্তে মই মোৰ ল'ৰাটোক খুৱাব পাৰিম। তেতিয়া সুকন্যাই ক'লে, তুমি কিয় ইমান চিন্তা কৰিছা? তোমাৰ ল'ৰাটো ভোকত থাকিবলৈ মই নিদিওঁ, তুমি অলপ ৰ'বা। এইবুলি সুকন্যাই ৰান্ধনীঘৰলৈ গৈ অলপ গাখীৰ আনি মহিলাগৰাকীক দিলে। মহিলাগৰাকীয়ে সুকন্যাক ধন্যবাদ জনাই অতি আনন্দ মনেৰে নিজৰ ঘৰলৈ গুচি গ'ল। এইদৰে দিনটোত যাক যেনেকৈ পাৰে সুকন্যাই সহায় কৰে। ৰাতি সুকন্যাৰ স্বামী ঘৰলৈ অহাৰ পিছত দিনটোত ঘটা ইটো সিটো কথা পাতি ৰাতিটো আনন্দ মনে পাৰ কৰিলে। পিছদিনা ঘটিল এক অঘটন। এজন মানুহ দৌৰি দৌৰি আহি সুকন্যাৰ স্বামীৰ ওচৰ পালে আৰু ক'লে, হে ভাই, কালি ৰাতি তোমাৰ দোকানখনৰ সকলো বস্তু কোনোবাই চুৰ কৰিলে। কথাটো শুনি সুকন্যাৰ স্বামীয়ে মানুহজনৰ লগত দৌৰি দৌৰি নিজৰ দোকান পালেগৈ। দোকানৰ অৱস্থা দেখি সুকন্যাৰ স্বামীয়ে বৰ দুখ পালে আৰু ঘৰলৈ উভতি আহি সকলো কথা সুকন্যাক ক'লে। কথা শুনি সুকন্যায়ো বৰ দুখ পালে আৰু ক'লে, হে স্বামী, আপুনি চিন্তা নকৰিব, যি হ'ব লগা আছিল হৈ গ'ল। আমাৰ ঘৰত এতিয়াও যথেষ্ট ধন আছে, যাৰ দ্বাৰা আপুনি পুনৰ আপোনাৰ ব্যৱসায় আৰম্ভ কৰিব পাৰিব। এইবুলি সুকন্যাই তেওঁৰ স্বামীক তেওঁলোকৰ ধনৰ ভঁৰালটোৰ ওচৰলৈ লৈ গ'ল। সুকন্যাৰ স্বামীয়ে ভঁৰালটো খুলি চাই দেখিলে যে ভঁৰালটো সম্পূৰ্ণৰূপে খালী। সুকন্যা আৰু তেওঁৰ স্বামীয়ে এই সকলো দেখি আচৰিত হৈ পৰিল। আচৰিত আৰু দুখ মনে সুকন্যাই ক'লে, হে স্বামী, এয়া কেনেকৈ সম্ভৱ? মইতো ঘৰতেই আছোঁ, তাৰপিছতো কোনে এই কাম কৰিলে? তেতিয়া সুকন্যাৰ স্বামীয়ে অলপ খঙত ক'লে, সুকন্যা, এই সকলো তোমাৰ কাৰণে হৈছে। তুমি যে চিনাকি অচিনাকি সকলোকে ঘৰলৈ মাতি আনি দান দক্ষিণা দি ফুৰা, এয়া তাৰেই ফল। কোনোবাই তাৰ মাজতে সুযোগ বুজি আমাৰ সকলো ধন চুৰ কৰিলে। খঙতে সুকন্যাৰ স্বামীয়ে সুকন্যাক বহুত টান কথা শুনালে। এই কথা শুনি সুকন্যাৰ শাহুৱেকে আহিও ক'বলৈ ধৰিলে, তোমাৰ কাৰণে আজি এনে হ'বলৈ পালে, কোনো বিচাৰ বিবেচনা নকৰাকৈ আন মানুহক নিজৰ ঘৰৰ বস্তু দি দিয়া। তেতিয়া সুকন্যাই স্বামী আৰু শাহুক সান্ত্বনা দি ক'লে, হে নাথ, মই কালি আমাৰ ওচৰৰে এগৰাকী মহিলাক মোৰ গহনা দিছিলোঁ, তেওঁ মোক আজি উভতাই দিয়াৰ কথা আছিল। আপোনালোকে চিন্তা নকৰিব, মই এতিয়াই সেই মহিলাগৰাকীৰ পৰা মোৰ গহনাখিনি লৈ আহিম। এইবুলি সুকন্যাই মহিলাগৰাকীক বিচাৰি ওলাই গ'ল। কিন্তু সুকন্যাই মহিলাগৰাকীক বিচাৰি নাপালে, কাৰণ মহিলাগৰাকীয়ে গহনা আৰু কাপোৰ লৈ সেই নগৰ এৰি গুচি গৈছিল। দুখ মনে ঘৰলৈ উভতি আহি সুকন্যাই সকলো কথা তেওঁৰ স্বামীক ক'লে। কথা শুনি সুকন্যাৰ স্বামী খঙতে জ্বলি পকি উঠিল আৰু খঙতে সুকন্যাক ক'লে, তই এইখন ঘৰত আৰু থাকিব নোৱাৰ, তই এতিয়াই এই ঘৰ এৰি গুচি যা, তই থাকিলে আমাৰ ঘৰত যি বাচি আছে সকলো শেষ হ'ব।
স্বামীর কথা শুনি সুকন্যায় কান্দি কান্দি কবলৈ ধরিলে, হে স্বামী, আপনার বাহিরে এই সংসারত মোর আর কোনো নাই, মই কলৈ যাম, কি করিম, আপনার অবিহনে মই জিয়াই থাকিব নোৱাৰো স্বামী। তেতিয়া সুকন্যার স্বামীয়ে কলে, তই কলৈ যাও, কি কর, কেনেকৈ থাক, মই নাজানো, কৰবাত আত্মহত্যা করিলেও মোৰ একো আপত্তি নাই, মুঠর উপরত আজির পর তই এইখন ঘরত থাকিব নোৱাৰ। এইবুলি কৈ সুকন্যার স্বামীয়ে সুকন্যাক ঘরের পর উলিয়াই দিলে। স্বামীর কথা শুনি সুকন্যায় কান্দি কান্দি ঘরের পর ওলাই গল। ঘরের পর ওলাই গৈ সুকন্যায় সেই নগরতে থকা মা লক্ষ্মীর মন্দিরত উপস্থিত হল। মা লক্ষ্মীর মন্দিরত উপস্থিত হয়ে সুকন্যায় মা লক্ষ্মীর ওসর আঁঠুলৈ কান্দি কান্দি কবলৈ ধরিলে, হে মা, মই কি এনে পাপ করিলো যার বাবে আজি মোর এনে দশা হল, হে মা লক্ষ্মী, মইতো সদায় আপনার পূজা করেছিল, তথাপি আপুনি আমার ঘর কিয় ত্যাগ করিলে, মই কি এনে অপরাধ করিলো যার বাবে আপুনি মোর উপর তুষ্ট হয়ে পড়িছে। কিছু সময় মন্দিরতে কটোৱাৰ পিছত সুকন্যায় চিন্তা করিলে যে যদি মোর বাবে এই সকলো হয়েছে আর স্বামীয়ে মোক পুনের গ্রহণ নকরে, তেন্তে মই জিয়াই থাকার কোনো অর্থই নাই, মই মোর শরীর ত্যাগ করাই ভাল। এইবুলি চিন্তা করে সুকন্যায় আত্মহত্যা করার উদ্দেশ্যে নদী এখনের ওসরলৈ গল। নদীর পাৰত উপস্থিত হয়ে সুকন্যায় শেষবারের বাবে মা লক্ষ্মীক উদ্দেশ্যে কবলৈ ধরিলে, হে মা লক্ষ্মী, মই এতিয়া মোর প্রাণ ত্যাগ করবলৈ গৈ আছো, যদি মোর দ্বারা করা পূজাত কিবা ভুল হয়েছে তেন্তে মোক ক্ষমা করিব, মই মোর স্বামীর অবিহনে জিয়াই থাকিব নোৱাৰো। এইবুলি সুকন্যায় নদীখনত জপিয়াবলৈ ওলাওঁতেই মা লক্ষ্মী সেই স্থানত দেখা দিলে আর সুকন্যাক উদ্দেশ্যে কলে, ৰবা সুকন্যা, ৰবা, তুমি এয়া কি কৰিবলৈ গৈ আছা? সুকন্যায় চকু মেলি চাই দেখিলে যে সাক্ষাৎ মা লক্ষ্মী তেওঁৰ সন্মুখত। সুকন্যায় লগে লগে বহুবার মা লক্ষ্মীক প্রণাম জনালে আর কলে, হে মা, মোক ক্ষমা কৰক, মই এটা ডাঙৰ পাপ কৰিবলৈ গৈ আছিলোঁ। তেতিয়া মা লক্ষ্মীয়ে কলে, হে সুকন্যা, মানুহে নিজেই নিজৰ প্ৰাণ কেতিয়াও নষ্ট কৰিব নালাগে, মানুহে ঈশ্বরে দিয়া শরীরটোর সন্মান কৰিব লাগে। তেতিয়া সুকন্যায় কলে, হে মা, মোৰ ওচৰত কোনো উপায় নাছিল, কারণ মই মোৰ স্বামীৰ অবিহনে থাকিব নোৱাৰো আৰু তেওঁ কেতিয়াও মোক গ্ৰহণ নকৰে। তেতিয়া মা লক্ষ্মীয়ে কলে, হে সুকন্যা, মই তোমাৰ সকলো কথা জানো আৰু কি কাৰণে তোমাৰ স্বামীয়ে তোমাক ত্যাগ কৰিছে সেয়াও জানো, এই সকলো তোমাৰ ভুলৰ কাৰণেই হৈছে, তুমি অজানিতে এনে কিছুমান বস্তু দান কৰিছা যাৰ বাবে মই তোমাৰ ঘৰ ত্যাগ কৰিবলৈ বাধ্য হৈ পৰিছিলোঁ। যি স্ত্রীয়ে ঘরের এইবর বস্তু আনক দি দিয়ে বা দান করে সেইখন ঘরত মই কেতিয়াও বাস নকরো, মই সেইবর বস্তুর লগতে সেই ঘরখন এরি গুছি যাও। তেতিয়া সুকন্যায় কলে, হে মা, আপুনিয়ে কোক, সেই বস্তুকেইটা কি, মই কি এনে বস্তু দান করিলো যার বাবে আপুনি আমার ঘর ত্যাগ করিলে। তেতিয়া মা লক্ষ্মীয়ে কলে, সুকন্যা, এতিয়া তুমি ধ্যানপূর্বক কথাখিনি শুনিবা, এই বস্তুকেইটা যিকোনো ঘরের স্ত্রীয়ে কাকো দান দিব নালাগে, এই বস্তুকেইটা দান করিলে মই সেই ঘর ত্যাগ করো। হে সুকন্যা, প্রথম বস্তুটো হৈছে রুটি বেলা বেলনা আর তাওয়া, এই বস্তুকেইটা কেতিয়াও আনক দিব নালাগে, রাঁধনি ঘরত এই বস্তুকেইটার মহত্ব অধিক, এই বস্তুকেইটার পবিত্রতার উপরত সদায় নজর রাখিব লাগে, এই বস্তুকেইটার দ্বারাই ভগবান বিষ্ণুর প্রসাদ তৈয়ার করা হয় আর তাওয়াত বনোৱা প্রথম রুটিখনো গাই গরুক খুওৱা হয়, সেয়েহে এই বস্তুকেইটা সদায় পরিষ্কার আর পবিত্র হয়ে থাকিব লাগে, আনক দিলে এই বস্তুকেইটা অপবিত্র অথবা অপরিষ্কার হব পাৰে আর ইয়ার সহায়ত তৈয়ার করা ভোজন অশুদ্ধ মনা হয়, সেয়েহে তুমি তোমার চুবুরীর মহিলাগৰাকীক বেলনা আর তাওয়াখন দি প্রথম ভুলটো কৰিছা। হে সুকন্যা, দ্বিতীয় বস্তুটো হৈছে ঝাড়ু, যত মই নিজেই বাস করো, সেয়াও তুমি সেই মহিলাগৰাকীক দিছা, যি বস্তু মই অধিক ভাল পাওঁ সেই বস্তুটোকে তুমি আনক দিছা, গতিকে মই কেনেকৈ তোমাৰ ঘৰত থাকো। ঝাড়ুৰে ঘৰখন চাফ চিকুণ তথা পৰিষ্কাৰ কৰা হয় আৰু যিখন ঘৰ পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকে সেইখন ঘৰতেই মই বাস কৰোঁ। সদায় মনত ৰাখিবা, ঝাড়ু সদায় লুকুৱাই থ'ব লাগে, ঝাড়ুৰ ওপৰত আনৰ দৃষ্টিও পৰিব নালাগে, ঝাড়ু এক পবিত্ৰ বস্তু, তাত কেতিয়াও ভৰিৰে স্পৰ্শ কৰিব নালাগে আৰু ইয়াৰ দ্বাৰা কোনো বিষ্ঠা আদি লেতেৰা বস্তু চাফা কৰিব নালাগে। তৃতীয় অধিক মহত্বপূৰ্ণ বস্তু হৈছে অলংকাৰ, এগৰাকী স্ত্ৰীয়ে নিজৰ অলংকাৰ আন কাকো দিব নালাগে, মই সদায় স্ত্ৰীৰ আভূষণতে বাস কৰোঁ,
স্ত্রীর আভূষণ বা অলংকারত গহনার অধিক মহত্ব আছে। এগারী বিবাহিতা স্ত্রী নিজের আ অলংকার অন্য স্ত্রীক কেতিয়াও দিব নালাগে। যে স্ত্রীয়ে নিজের গহনা বা আ অলংকার আনক দিয়ে তেওঁর জীবনলৈ দুর্ভাগ্য নামি আহে। হে সুকন্যা, এতিয়া তুমি জানি থোৱা যে সন্ধিয়ার সময়ত কেতিয়াও বগা রঙৰ বস্তু আনক দিব নালাগে বা দান কৰিব নালাগে। কিন্তু তুমি সন্ধিয়া সময়ত এগৰাকী মহিলাক গাখীৰ দি চতুর্থটো ভুল কৰিছা। সন্ধিয়া সময়ত বগা রঙৰ বস্তু দান করলে মানুষের জীবনলৈ অশুভ কাল নামি আহে। হে সুকন্যা, মই তোমাক চারিটা বস্তুর কথা কলো, এতিয়া নিশ্চয় তুমি বুঝি পাইছা যে এই বস্তুকেইটা দান কৰি তুমি কি পাপ কৰিছিলা। তেতিয়া সুকন্যায় কলে, হে মা, মোক ক্ষমা কৰক আৰু মই কৰা ভুলৰ বাবে মোক প্ৰায়শ্চিত্ত কৰিবলৈ সুযোগ দিয়ক। তেতিয়া মা লক্ষ্মীয়ে কলে, হে সুকন্যা, তুমি ইতিমধ্যে তোমাৰ পাপৰ প্ৰায়শ্চিত্ত কৰিছা, গতিকে তুমি এতিয়া তোমাৰ ঘৰলৈ যোৱা, মই তোমালোকৰ চুৰি হোৱা বস্তু সকলো ঘূৰাই দিছোঁ। এইবুলি কৈ মা লক্ষ্মী অদৃশ্য হৈ পৰিল আৰু সুকন্যায়ো নিজৰ ঘৰলৈ বুলি আগবাঢ়িল। আনফালে সুকন্যার স্বামীয়ে নিজের ভুল বুঝি সুকন্যাক বিচারি আহি আছিল। বাততে সুকন্যাক লগ পাই সুকন্যার স্বামী আনন্দত কব নোৱাৰা হৈ পৰিল আৰু সুকন্যার ওচৰত ক্ষমা বিচাৰি কলে, হে সুকন্যা, মোক ক্ষমা কৰি দিয়া, মই খঙতে তোমাক বহুত কষ্ট দিলোঁ। তোমাৰ বাবে আমি হেৰুৱা সকলো ধন উভতাই পাইছোঁ। সকলোৱে তোমাৰ নাম লৈ কৈছে তুমি সাক্ষাৎ মা লক্ষ্মীৰ স্বৰূপ। সুকন্যায় তেওঁর স্বামীক ক্ষমা করে দুয়ো ঘরলৈ গৈ পুনৰ এটি সুখৰ জীৱন কটাবলৈ আৰম্ভ কৰিলে। ধন্যবাদ।